আসসালামু আলাইকুম, বি গঠন প্রমাণ দিদর্শন আখৰ আছে, আপোনাৰ ভালে আছে। আজি আপোনাৰ লগত মই ছাগলী প্ৰেগনেন্সিৰ বিষয়ে অলপ আলোচনা কৰিব বিচাৰি আছোঁ। কাৰণ মই বহুত দিন আগতে এনেকুৱা ভিডিঅ' এটা আপলোড কৰিছিলোঁ, আজি মনত গৈছে তাৰমানে আজি আৰু এটা ভিডিঅ' আপলোড কৰিবৰ কাৰণে, যে প্ৰেগনেন্সিৰ বিষয়ে, যে ছাগলী তাৰমানে হিট আহিলে কেনেকৈ আপোনালোকে গম পাব, তাৰ লক্ষণ কি থাকে, আৰু ছাগলী হিট দেখুৱাৰ পিছত কিমান দিন পিছত আপোনাৰ কনফাৰ্ম হ'ব পাৰিব যে হয় ছাগলীটো তাৰমানে প্ৰেগনেন্সি আছে, আৰু আপোনাৰ কেনেকৈ গম পাব যে হয় ছাগলীটো তাৰমানে হিটটো কেঞ্চেল কৰিছে বা প্ৰেগনেন্সি হোৱা নাই। আমি হিট দেখাইছোঁ তথাপি প্ৰেগনেন্সি হোৱা নাই, আৰু কিমান দিনৰ পিছত ছাগলীটো পোৱালি দিয়ে এইটো হিচাপটো তাৰমানে চবেই গম নাপায়। এইটো আপোনাৰ এইটো ভিডিঅ' চালে ধুনীয়াকৈ গম পাব, এইটো ভিডিঅ'ত মই ধুনীয়াকৈ বুজাই দিম, মই মোৰ ফালৰ পৰা চেষ্টা কৰিম, আপোনাৰ ভিডিঅ'টো চাই থাকিব। বলক মই আপোনালোকক ধুনীয়াকৈ দেখাই দিওঁ। চাওক, মোৰ সৰু ভাইটি এটা ছাগলী ধৰি ৰাখিছে, কাৰণ ছাগলী দৌৰা দৌৰি কৰিলে আপোনালোকক ধুনীয়াকৈ মই বুজাই দিব নোৱাৰিম, সেইকাৰণে তাৰমানে ধৰি ৰাখিছে। আহক, ছাগলীক বেছি কষ্ট নিদিয়ে আমি ধুনীয়াকৈ আপোনালোকক বুজাই দিওঁ। চাওক, এইটো যিটো ব্ৰিড আপোনালোকে চাই আছে, এইটো কয় বিটেল ব্ৰিড, আৰু এইটো অল ইণ্ডিয়াত আপোনালোকে চবতকৈ বেছি এইটো দেখা পাব পাঞ্জাবত। পাঞ্জাব কিছুমান তাৰমানে আপোনাৰ ৰাজস্থান এৰিয়াতো পাব, বহুত কম পাব, চবতকৈ হাইষ্ট পাব পাঞ্জাবত। আপোনালোকে গম পায় পাঞ্জাবৰ বৰ্ডাৰ আৰু পাকিস্তানৰ বৰ্ডাৰ একেলগে লাগা লাগি থাকে, আৰু সেইকাৰণে এইটো ব্ৰিড তাত পোৱা বেছি যায়। চাওক, যিহেতু আমাৰ কথাটো আছে প্ৰেগনেন্সি লৈ, ঠিক আছে, এটা ছাগলী হিট আহিলে আপোনালোকে কেনেকৈ গম পাব? চাওক, হিট আহিলে আপোনালোকে তেতিয়াই গম পাব যেতিয়া নেকি এইটো ছাগলীৰ এইটো যিটো লেজটো আছে পুৰা এনেকৈ লাৰাচাৰ কৰি থাকিব, বুজিছে, তাৰমানে পুৰা লৰচৰ কৰি থাকিব এনেকৈ। আৰু ইয়াৰ যিটো পেচাবৰ যিটো ৰাস্তা আছে, ঠিক আছে, পেচাবৰ ৰাস্তাত তাৰমানে এটা বগা তাৰমানে এই যিটো পেচাবৰ ৰাস্তা থাকিলে আপুনি দেখাই দিয়ে, এইটো পেচাবৰ ৰাস্তা থাকিলে না, পেচাবৰ ৰাস্তাত তাৰমানে কি হ'ব, আপোনাৰ বগা, একদম বগা, তাৰমানে আপোনাৰ ফেব্ৰিক আঠা যেনেকৈ আপোনাৰ চাইছে বগা ফেব্ৰিক আঠাৰ নিচিনা মল ওলাব, তেতিয়া আপোনাক গম পাব ছাগলীটো হিটত আহিছে, আৰু ছাগলীটো পূৰা চিঞৰি থাকিব, তাৰমানে খোৱা লোৱাত মন নকৰিব, খাব নিবিচাৰিব, তাৰপাছত তাৰমানে খালি ইফাল ইফাল চাই থাকিব, খাব নিবিচাৰোঁ, আৰু পূৰা চিঞৰি থাকে, আৰু লেজটো পূৰা লৰচকে। ইয়াত চাওক, আৰু এটা কথা আছে, কিছুমান ছাগলী কিন্তু চিঞৰ বাখৰ নকৰে, তাৰমানে চুপচাপে থাকে, খালি লেজটো লৰচৰ কৰে আৰু মলটো ভাঙে, তেতিয়া আপোনালোকে গম পাব যে এইটোৰ হিটত আছে। কাৰণ বহুত ছাগলী এনেকুৱা আছে যিটো চিঞৰ বাখৰ নকৰে, চুপচাপ থাকে, খালি লেজটো এনেকৈ লৰাই থাকে, কিন্তু লেজটো লৰোৱা এইটো কনফাৰ্ম, এনেকৈ লৰাইয়ে থাকিব, এইটো কনফাৰ্ম, ঠিক আছে। কিছুমান ছাগলী চিঞৰে, কিছুমান নিচিঞৰে। তাৰপিছত আপোনালোকে কি কৰিলে, ছাগলীটোক এটা ভাল এটা পঠা দি আপোনালোকে ক্ৰছিং কৰাই দিলে। ক্ৰছিং কৰোৱাৰ পিছত আপোনালোকে চাব যে ক্ৰছিং কৰা ডেটৰ পৰা দুইমাহ হ'ল নেকি, যদি দুইমাহ হৈছে আৰু ইয়াৰ মাজত কোনো ধৰণৰ আকৌ তেনেকুৱা তাৰমানে লক্ষণ দেখা দিয়া নাই, যিটো নেকি আপোনাৰ হিট দেখাৰ টাইমত যিটো লক্ষণ দেখাইছিল তেনেকুৱা কোনো ধৰণৰ লক্ষণ দেখা দিয়া নাই, দুইমাহ হৈ গৈছে, তেতিয়ালৈ আপোনালোকে ধুনীয়াকৈ তাৰমানে এটা আইডিয়া ল'ব পাৰে যে হয় ছাগলীটো প্ৰেগনেন্সি আছে বুলি, ঠিক আছে। কাৰণ বহুতে কয় যে নাই একমাহৰ মূৰতে গম পোৱা যায় ছাগলীটো প্ৰেগনেন্সি আছে বুলি, কিন্তু চাওক এনেকুৱা আমি বহুত ছাগলী পাইছোঁ যিটো নেকি তাৰমানে একমাহৰ পিছতে আকৌ পুনৰাই হিটত আহি যায়, ঠিক আছে। তো সেইকাৰণে আমি কনফাৰ্ম হ'ব কাৰণে আমাৰ পাক্কা পাকি দুইমাহটো ধুনীয়াকৈ লাগে, সেইটো আপোনালোকৰ কাৰণে ভাল, তাৰমানে দুইমাহ তাৰমানে ডেটটো আপোনালোকে ৰাখিলে। তাৰপিছত দুইমাহ পিছত আপোনালোকৰ কনফাৰ্ম হৈ গ'লে যে হয় ছাগলীটো গাভিনী হৈ গ'ল, এতিয়া পোৱালি কেতিয়া দিব এইটো ডাঙৰ কথা। চাওক, আপোনালোকে যিটো ডেটত ছাগলী তাৰমানে হিট দেখালে সেইটো ডেটৰ পৰা লৈ পাঁচ মাহ দহ দিন এইকেইটা দিনৰ মাজতে পোৱালি দি দিব, ঠিক আছে। তেতিয়ালৈকে আপোনাৰ চাব যে ছাগলীৰ তাৰমানে অলপ চলন চলন অলপ চেঞ্জ হৈ যাব, যেনেকৈ এইটো ছাগলী ভালে দিনৰে প্ৰেগনেন্সি আছে, ঠিক আছে। মই আপোনাক দেখাই দিছোঁ, চাওক ইয়াৰ পেটটো চাইছে বাহিৰ ফালে ওলাই আছে, ইয়াৰ পেচাবৰ ৰাস্তাও কি হৈছে লাহে লাহে দিনে দিনে বহল হৈ থাকে। আপোনাৰ এটা বস্তু গম পাব, যিটো ছাগলী প্ৰেগনেন্সি হ'ব যেতিয়া নেকি পোৱালি দিব, পোৱালি দিয়াৰ প্ৰায় একমাহ ডেৰমাহ আগৰ পৰা তাৰ যিটো পেচাবৰ যিটো ৰাস্তা এইটো লাহে লাহে বহল হ'ব, ঠিক আছে, সৰুতকৈ ডাঙৰ হ'ব। তাৰপাছত যিটো তাৰ গাখীৰৰ যিটো বাট এইটো তলফালে নামি আহিব, আৰু লাহে লাহে তাৰমানে এইটো ৰেডি হৈ থাকিব তাৰমানে পোৱালি দিয়াৰ কাৰণে, কাৰণ পোৱালি দিয়ালে গাখীৰৰ প্ৰয়োজন হ'ব, আৰু পেচাবৰ ৰাস্তা এইটো নেচাৰেলি তাৰমানে কুদৰতী এইটো লাহে লাহে বহল হয়, কাৰণ যিহেতু এটা পোৱালি জন্ম দিব সি তাৰ সেই হিচাপে তাৰ বডিটোৱে তাৰমানে তাক সাজু কৰে আৰু, ঠিক আছে। তাৰপাছত 5 মাহ 15 দিনৰ পিছত আপোনালোকে পোৱালি দিব, পোৱালি দিয়াৰ পিছত আপোনালোকে সেইটো পোৱালিক ধুনীয়াকৈ চাফ চিকুণ কৰি তাৰপিছত মাৰ আগত ৰাখিব, মাত অলপ চেলেকিব, আপোনালোকে অলপ যিটো ফেহু যিটো গাখীৰ আছে গাখীৰটো অলপ ওলাই দিব, ওলাই দিয়াৰ পিছত ধুনীয়াকৈ খাব দিব। এইটো গ'ল উন্নত জাতৰ বিটেলৰ কথা। এতিয়া আহিম আমি লোকেলৰ মাজত। চাওক, লোকেল যিটো ছাগলী থাকে, লোকেল ছাগলীটো তাৰমানে জন্ম হোৱাৰ পিছৰ পৰা তাৰমানে
6-7 মাহৰ মূৰতে হিটত আহি যায়। আমাৰ লোকেল ছাগলীটো তাৰমানে বহুত সোনকালে হিটত আহে, ঠিক আছে। আৰু আপোনাৰ গম পায় লোকেল ছাগলী 3-4টালৈকে ধুনীয়াকৈ পোৱালি দি দিয়ে, কিন্তু বিটেল ছাগলী 2টাকৈ দিয়ে, কিছুমান আছে 3টাকৈ দিয়ে, কিন্তু বেছিভাগে 2টাকৈ দিয়ে, ঠিক আছে। আৰু এনেকুৱাও বহুত বিটেল আছে যি নেকি এটাই দিয়ে, ঠিক আছে, এনেকুৱাও বহুত আছে। কাৰণ বহুতে মোক তাৰমানে পইচাত ক'ব যে দিদাৰ ভাই খালি মিছা কথা কয়, মিছা কথা মই নকওঁ, যিটো কম সঁচা কথা কওঁ। বহুত বিটেল ছাগলী এনেকুৱা আছে এটাই দিয়ে, ঠিক আছে। আৰু বহুত বিটেল ছাগলী আছে 2টা দিয়ে, আৰু কিছুমান 3টাও আছে, 4টা দিয়ালৈকেও আছে। এতিয়া চাওক লোকেল ছাগলী আপোনাৰ 7 মাহৰ পিছত হিটত আহিব, ছেম প্ৰচেছ একে এপ্লাই হ'ব, খালি ইয়াৰ 1 বছৰ মূৰত হিটত আহিব। লোকেল ছাগলীৰ আপোনাৰ তাৰমানে 7 মাহৰ মূৰতে হিটত আহিব, ঠিক আছে। তাৰপিছত আপুনি 2 মাহলৈকে কনফাৰ্মেশ্যন পালে যে নাই পুনৰ যদি হিটত আহি তেনেহ'লে আকৌ হিট দেখাই দিয়ক, আৰু যদি হিট অহা নাই 2 মাহলৈকে তেতিয়া ভাবিব যে ছাগলীটো প্ৰেগনেণ্ট আছে, গাভিনী। তাৰপিছত ছেম 5 মাহ 10-15 দিন একে প্ৰচেছ, পোৱালিটো পেটত বিটেল ছাগলী যিমান দিন ৰাখিব লোকেল ছাগলী সিমান দিনে ৰাখিব, ইয়াতকৈ কম বেছি নাৰাখে, ঠিক আছে। আপোনাৰ 5 মাহ 10-15 দিন পিছত এওঁলোকে ধুনীয়াকৈ পোৱালি দি দিব, আৰু চব লক্ষণ একে। এয়া ছাগলী হিটত আহিলে লোকেল ছাগলী চিঞৰ বাখৰ কৰিব, লেজটো এনেকৈ লৰাব, মল পিছফালে দি ভাঙিব, আৰু লোকেল ছাগলী এনেকুৱা বহুত আছে যিবিলাক চিঞৰ বাখৰ নকৰিব, লেজটো খালি লৰাব, মল ভাঙিব, তে এনেকুৱা হয়। আৰু বহুতে ভাই আমাক সোধে যে তাৰমানে দিদাৰ ভাই প্ৰেগনেঞ্চি হোৱাৰ পিছত আমি কি কি খুৱাব লাগে। চাওক প্ৰেগনেঞ্চি হোৱাৰ পিছত আপোনালোকে কি কৰিব, ছাগলী চাওক ভাল এটা গ্ৰ'থ লোৱাৰ কাৰণে, কাৰণ যেতিয়া নেকি ছাগলী প্ৰেগনেঞ্চি যেতিয়া হয় ছাগলী যিমানে নাখায় কিয় এইটো এইটো যে তাৰমানে পোৱালিয়ে পায়। আপোনাৰ যদি কেলছিয়াম দিয়ে, তাক যদি ভীমাৰেল দিয়ে, অষ্টাবেট যদি দিয়ে, তেতিয়া পোৱালিৰ গ্ৰ'থটো ভাল হ'ব, ছাগলী স্বাস্থ্যটো ভাল থাকিব, তেতিয়া গাখীৰৰ প্ৰডাকশ্যনটো বেছি হ'ব, ঠিক আছে। এতিয়া যিয়ে নহওক মই আপোনালোকক অলপ যিখিনি থুলমূলকৈ বুজাব পাৰিছোঁ মই চেষ্টা কৰিলোঁ, আৰু যদি কাৰোবাৰ যদি ইয়াত কাৰো যদি ভালকৈ জানিব লাগে মোক কমেণ্ট বক্সত আকৌ কমেণ্ট কৰিব, অলপ পাৰ্চনেলি ফোন কৰিলেও মই ধুনীয়াকৈ আৰু ভালকৈ বুজাই দিব পাৰিম, কাৰণ ভিডিঅ'ত ইমানখিনি বুজাই দিয়া কাৰণে অলপ অসুবিধা হৈ যায়। যিয়ে নহওক মই এইটো ছাগলী আপোনাক আগতে দেখাই দিওঁ, চাওক এইটো ছাগলী গাভিনী আছে, ঠিক আছে, এইটো ছাগলী গাভিনী আছে, এইটো আপোনালোকে চাব পাৰিব। ইয়াতে চাওক ওপৰৰ পৰা পেট চাওক দুইফালে পেটটো ওলাই গৈছে, ঠিক আছে, দুইফালে পেটটো ওলাই গৈছে, আৰু এইটো ভালে দিনৰ গাভিনী আছে, ই প্ৰায় 1.5-2 মাহৰ মাজতে ই ধুনীয়াকৈ পোৱালি দিব, 2 মাহ নালাগে, 1-1.5 মাহৰ মাজতে ই ধুনীয়াকৈ পোৱালি দিব। আৰু এটা প্ৰেগনেঞ্চি আছিল, মই সেইটো দেখাই আপোনালোকক ভিডিঅ' বনাই দিব বিচাৰিছিলোঁ, কিন্তু সেইটো তাৰমানে কি হ'ল, ছাগলীটো কেইদিন আগতে তেজপুৰ বিক্ৰী হ'ল, সেইটোৰ এটা ভিডিঅ' বনাব বিচাৰিছিলোঁ কিন্তু ভিডিঅ'টো বনাব পৰা নাই। আৰু চাওক ইয়াৰো যিটো পেচাবৰ যিটো ৰাস্তা আছে এইটো দিনে দিনে অলপ বহল হৈছে, মই আপোনাক দেখাই দিব বিচাৰিম, এইটো লাহে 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 বহল হৈ আছে, ঠিক আছে, এইটো পেচাবৰ ৰাস্তা থাকিল। আৰু গাখীৰৰ বাটবিলাকো তলফালে অলপ অলপ ওলমি আছে, যে যিয়ে নহওক আপোনাক মই দেখাই দিলোঁ, এতিয়া এৰাল দি দিওঁ, যা যা খাগে। আৰু যেতিয়া নেকি তাৰমানে এওঁলোকে যেতিয়া নেকি পোৱালি দিয়াৰ টাইম যিমানে তাৰমানে তাৰমানে কমি আহিব, এওঁলোকে ইমানে তাৰমানে দৌৰা দৌৰি তাৰমানে কমাই দিব, চুপচাপে থিয় হৈ থাকিব, চুপচাপে খোৱা লোৱা কৰিব, তাৰমানে এওঁলোকে তাৰমানে তেতিয়া গম পায় যে মই মোৰ পেটত এটা সন্তান আছে, তাৰ কাৰণে আমি বেছি লফিয়া লাফাব নোৱাৰিম, দৌৰা দৌৰি কৰিব নোৱাৰিম, এওঁলোকে ধুনীয়াকৈ তাৰমানে গম পায়। আৰু চাব প্ৰেগনেঞ্চি ছাগলীবিলাক তাৰমানে দৌৰা দৌৰি বহুত কম কৰে। আৰু আহক এতিয়া আৰু কেইটা ছাগলী আছে ইয়াতে মই দেখাই দিওঁ, এইটো চাওক মোৰ ফাৰ্মৰ কাৰণে যিটো মতা এটা ৰাখি থৈ দিছোঁ, এইটো সৰু ভাইটি, ইয়াৰ নাম তুতাবৰি ৰাখি থৈ দিছে, বিটেলৰ জাত কিন্তু ইয়াক নাম তুতাবৰি ৰাখি থৈছে সৰু ভাইটি, আমি তাক ইয়াক মৰমত আমি তুতাবৰি বুলি মাতোঁ। আৰু এইটো এটা ফিমেল থাকিল, ঠিক আছে, এইটো ছাগলী ক্ৰচিং কৰোৱা আছে, আমি ইয়াক ক্ৰচিং কৰিছোঁ বিটেল দিয়ে, আৰু ইয়াৰো ভালেকেইদিন হৈ গৈছে, এতিয়া আশা আছে যে এইটো প্ৰেগনেঞ্চি থাকিব লাগে, ঠিক আছে, ইয়াৰ 2 মাহমান আৰামছে হ'লে তে ইও থাকিব লাগে। আৰু ইয়াতে ব্লেক এণ্ড হোৱাইট আৰু এটা ফিমেল আছে, এইটো মেল আছে, সেইফালে এটা ডাঙৰ এটা ব্ৰিড আছে, এইটো চাওক এইটো এটা ডাঙৰ ব্ৰিড আছে, হেই বহুতো ধুনীয়া শ্বাইনিং আছে। আমি তাৰমানে আজি গোটেইকেইটা ছাগলীক ইয়াত এৰাল দিছোঁ ছাগলীক ঘাঁহ খাবৰ কাৰণে, এইটো এটা আৰ্মি এটা আছে, এইটো এটা আৰ্মি থাকিল চিৰি কালাৰৰ, আৰু এইটো আৰু এটা ফিমেল থাকিল, এইটো কালাৰটো বহুতে ধুনীয়া লাগে, ইউনিক কালাৰ। যিয়ে নহওক মই আপোনালোকক অলপ থুলমূলকৈ বুজাব বিচাৰিছিলোঁ যে প্ৰেগনেঞ্চিৰ বিষয়ে, যদি কাৰোবাৰ যদি ভিডিঅ' চাই ভাল লাগিছে নিশ্চয় বেলেগ এটা সুবিধা কৰি দিব। আজিৰ ভিডিঅ'টো ইমানখিনি থাকিল, ভিডিঅ'টো দেখাৰ বহুত বহুত ধন্যবাদ।